Welcome to my YouTube channel Dhruvati Vlogs. Mane halor baror bhai. Mane eta kotha to ena si apnar corona r karone kotu uleo jabanoro. Ya matha bise bise mane halor baror aisu. Alman pani seni hoisi ne sao kintu pani seni hola ko e sailo. Boiran jo nai ne. Boiran r karone pani ho nai. Boiran geli hobo. To ki koro ki nokro mane ekdom birokti lai gesi. To halor parot engka himeli gasot tolut boi. একবার ডিম্পুদাক কল করলো আজি মানে আমার একদম গুটেই অসমৰ জনপ্ৰিয় ইউটিউবাৰ মিলিয়ন সাবস্ক্রাইবাৰ ডিম্পু বৰুৱা এণ্ড ডিম্পুজ ব্লগস মানে দুটা চেনেল তে হেতৰ ডিম্পুদাক কল করলো জি ডিম্পুদা আজি আপোনাৰ তাতে একবা যাবা পাৰিম নেকি মানে একদম ঘৰত থাকি দেই বিৰক্তি লাগি গৈছি প্লাছ মানে কি কত ভিডিও চিডিও বনাব পাৰা নাই ডিম্পুদাই ধন কলাক এ ঠিক আছে আহি যাক তেতিয়ালি তো ডিম্পুদাই মোক মাতলাক গজিকে এইটা ডিম্পুদাৰ তাকে যাব লাগে তো এইটা ইয়াৰ পৰাই উঠু আৰু এইটা ডিম্পুদাৰ তাকে যাব লাগে তো ভিডিওটো একদম কন্টিনিউ কৰি থাকক আৰু ডিম্পুদাৰ কাৰণে প্লিজ এটা লাইক কৰি দিয়ক আৰু যিমান পাৰে ভিডিওটো শেয়ার কৰক আৰু সাবস্ক্রাইব কৰক মোৰ চেনেলটো তো ব্লগ বন্ধু আমি এতিয়া ভিডিওটো স্টার্ট কৰো মন্দির এবাগে এটু ঘর আৰু প্লাস এবাগে এখন গেট আপনার চাইল বড় গেট দুখন বোধহয় এবাগে এখন গেট ওয়াই দি যাও বা এখন গেটেদি সোমালে হল দক আৰু তো বন্ধু মই একদম ফাইনালি আহি পালো ডিম্পুদা হাতৰ ঘৰ একদম আমার জনপ্ৰিয় ইউটিউবার তো ওচৰত পাই আজি বহুত ভাল লাগছে এটা ডিম্পুদার লগত মই বাইট লম গোটাই এনে কথা চাই লোক আপনাদের এইফালে আপনার বই আছে ডিম্পুদা নমস্কার তো ডিম্পুদা মানে মই বহুত দিনৰ পৰা আপোনাৰ তাতে আহিম আহিম বুলি ভাবি আছিলোঁ কিন্তু মানে কি তেনেকে আপোনাক আহিলেও লগ নাপাওঁ আগতেও দুদিন আহিছিলোঁ তো সেইটোৱে বাকী কেনেকুৱা চলি আছে অঁ ঠিকে আছে কৰোণা অলপ সকলোৰে ঘৰত আছে আপোনালোকো ভালকে থাকক আৰু এই ক'তো যাব পৰা নাই কেইদিনমান কাৰণ এইটো কৰোণাৰ কাৰণে ক'তো ঘূৰা ফুৰা নাই ইমান কৰোণা গেলি আৰু যাম ক'ৰবাত ক'ৰবাত ফুৰিব ভিডিঅ' বনাম বাৰু এইকেইদিন মানে ক'তো যোৱা নাই আৰু কৰোণাৰ কাৰণে নাই নাই এনে জ্বৰ কিবা আছিল নেকি আপোনাৰ জ্বৰ এনে নৰ্মেল জ্বৰ হৈ থাকে মাজে মাজে কৰোণা জ্বৰ নাকি গম নাপাওঁ এতিয়া বৰ্তমান কৰোণাটো হাৰ পৰা হোৱা নাই কিন্তু টেষ্টিংটো কৰা গৈছে চাগে অঁ টেষ্টিং সিদিনা ভেকচিন লওঁতে কৰিছে কৰোণা নাই বাৰু গোটেইখিনি বাকী ভেকচিনটো যে আপুনি ল'লা ছেকেণ্ড ড'জটো আৰু কেতিয়া ল'ব লাগিব এইটো কোভিশ্বিল্ডৰ 41 দিন না 42 দিন পিছত আৰু কোভেক্সিনৰ 28 দিন না 27 দিন পিছত তাতে আৰু শ্লট বুক কৰি পেলাই ল'ব লাগিব মানে এতিয়া আৰু ছেকেণ্ডটো মানে ল'বা বাকী আছে আৰু আপোনাৰ অঁ আছে আছে সেইটোৱে বাকী আপুনি ইউটিউবাৰটো এতিয়াতো বহুত ফেমাছে হৈ গ'ল বস্তুখিনি তো প্ৰথম মানে কি টাইপত তেনেকুৱা ভিডিঅ'টো বনোৱা হৈছে কথাবিলাক এনে বনাইছিলোঁ আৰু নৰ্মেলি অঁ এনে বনাই থাকো এতিয়া এনেই ধৰি লওক ফিউচাৰত আপোনাৰ পৰিকল্পনা বেলেগ আৰু কিবা নাই আৰু ফিউচাৰ আহিলে গম পোৱা যাব এতিয়া আৰু নাই আৰু মানে বৰ্তমান ভিডিঅ' বনাই আছে সেইটো টাইপতে আৰু বৰ্তমান আছোঁ আৰু ভিডিঅ' বনাই মানে নিবনুৱাখিনিৰ লৰাৰ বাবে এনে মানে চৰকাৰ যিহেতু চৰকাৰো নতুন এতিয়া মানে আপুনি কি ব্যৱস্থা এটা হ'লে তাৰমানে ভাল পায় বেছি আমাৰ নলবাৰী ডিষ্ট্ৰিক্টৰ ভিতৰত অঁ ডাঙৰ কোম্পানী চোম্পানী খুলি দিব লাগে তাৰ কথা মেন চাকৰিটো নাইয়ে আৰু চাকৰি দিব সেইটোৱে চাকৰিৰ কথাটো আশা কৰিব নোৱাৰে কাৰণ বাকী চব জিলাৰ ভিতৰত কিন্তু মানে কি আমাৰ নলবাৰীত মানে বিশেষকৈ বহুত কম মানে ইনকামৰ পথটো ইণ্ডাষ্ট্ৰি চিণ্ডাষ্ট্ৰি নহয় আৰু কি চব জিলাতে কম কথা অসমতে নলবাৰীত বুলি বেলেগ নহয় মাত্ৰ খেতি বাতি কৰিব লাগে অলপ আৰু এনে চাকৰি চাকৰি বাকৰি পিছত ঘূৰি থাকিব নালাগে কষ্ট কৰি কষ্ট কিবা কষ্ট কৰি ইনকাম কৰিম বুলি যাব লাগে মেইন বস্তু সেইটোৱে আমাৰ অসমীয়াখিনিৰ মেইন প্ৰব্লেম সেইটোৱে আমি কওঁ যে আমাৰ ইনকাম নাই কিন্তু আমি কাম নকৰোঁ কাৰণে ইনকাম নাই বেলেগ যদি আপুনি যিবিলাক বাহিৰৰ পৰা বেলেগ আহে মানুহ ৰাজস্থানী আহে বিহাৰী আহে
তেওঁলোকে কেনেকৈ খাই আছে, কাৰণ তেওঁলোকে কষ্ট কৰে। অসমীয়া খানি মেইনলি এইবিলাক কষ্ট কষ্ট নকৰে, এনে আৰু বুকি থাকে ফেচবুক হোৱাটছএপ সেইটো নহয় নহয়। কোনোবাই বোলে দেখা পালে ডাইৰেক্ট সেইটো বোলে ই অমুকটো কৰিছে মই এইটো কৰিম, মেইন বস্তু সেইটোৱে। চাকৰিটো আৰু সেই গাছত লগা বস্তু নহয় যে চবকে চাকৰি দিব, সেইকাৰণে নিজে কিবা খেতি বাতি কৰক, কষ্ট কৰক, তাৰপিছত বিজনেছ কৰক, ৰিস্ক লওক, তেতিয়া অট'মেটিক হ'ব। এইটো আৰু এনেকুৱা নহয় যে নলবাৰীত নিবনুৱা হৈছে, বেলেগত নাই, চবতে মানে নিবনুৱা সমস্যাটো চবতে আছে গোটেই অসমতে আমাৰ বিশেষকৈ। কিন্তু মানে কি এতিয়া তেনেকুৱা টাইপৰ মানুহখিনি মেইনলি কষ্ট কৰিব লাগিব এইটোৰ ওপৰত। অঁ কষ্ট কৰিব লাগিব, ব্ৰেইন দি কষ্ট কৰিব লাগিব, দেহাই দি কষ্ট কৰিব লাগিব, সেইটোৱে ব্ৰেইন দেহা দুইটাই লাগিব। তো বহুত ভাল লাগিল বাৰু আজি আহি আপোনাক লগ পাই, পিছত আৰু আহিম বাৰু মই আপোনাৰ তাত। তো মই মানে এতিয়া একবাৰ ডিম্পুদাৰ মানে ৰুমটো চাৰিওফালৰ আপোনাৰ প্লে বটন কেইখন চাওঁ, ডিম্পুদাৰ কেনেকুৱা আপোনাৰ ধুনীয়াকৈ দেখুৱাই দিম আপোনালোকক। চাই লওক এইফালে এইটো ৰুমতে আছে, ৰ'ব ভালদৰে দেখুৱাই আছোঁ আপোনালোকক মই। তো বন্ধু এইটোৱে ডিম্পুদাৰ ৰুম, চাই লওক কি ধুনীয়াকৈ একদম পৰিপাতি কৰি থৈ দিছে ৰুমটো। বাপৰে বাপ, ফটো কিন্তু পূৰা একদম মানে মানুহে আঁকি আঁকি দিয়া ফটো চাহে, পূৰা একদম ফটো ভৰ্তি হৈ গৈছে, বহুত ভাল লাগিছে দিয়ক। আৰু ডিম্পুদা এইকেইটা পুৰণা কেমেৰা আছিল চাগে, প্লাছ এই প্লে বটনকেইটা আপোনালোকক দেখুৱাই দিছোঁ, এই চাই লওক দুটা চেনেলৰ দুখন আপোনাৰ গোল্ড প্লে বটন প্লাছ চিলভাৰো দুটা আছে, এয়া চাই লওক। নিশ্চয় ডিম্পুদাই ইয়াতে এডিটিং কৰে আপোনাৰ, প্লাছ এই চাইকেলখন চাই লওক, ডিম্পুদাই এই চাইকেলখন আজিকালি খুবেই চলে মানে চলাই থকা দেখা পাওঁ আমি ৰাস্তাত, এইখনে চাইকেল হয়। তো ইয়াত শুৱে আৰু, আৰু এইটো আপোনাৰ লেপটপ ডিম্পুদাৰ এপলৰ লেপটপ হয়। এই চাই লওক ডিম্পুদাৰ ৰুমটো পুৰা ধুনীয়াকৈ দেখাই দিছোঁ মই আপোনালোকক। তো এতিয়া আৰু ভিডিঅ'টো সমাপ্ত কৰিব লাগে, এয়া মূল্য ধ্ৰুৱ, আপোনালোকে ধ্ৰুৱৰ চেনেলটো চাই থাকিব, ছাবস্ক্ৰাইব কৰি থৈ দিব, আৰু যি ভৱিষ্যতে এই ভিডিঅ'গিলা দি থাকিব সেই ভিডিঅ'গিলা আপোনালোকে চাই থাকিব। ধন্যবাদ, ঠিক আছে, বহুত ভাল লাগিল ডিম্পুদাক লগ পায়ো, ধন্যবাদ, বহুত ভাল লাগিল। তো বন্ধু এইটোৱে আছিল ডিম্পুদা হাতৰ ঘৰ, গতিকে এতিয়া যাব লাগে আৰু এই ঘৰৰ পৰা উন্ন। তো বহুত ভাল লাগিল দিয়ক লগ পাই কিনে, বহুত ভাল লাগিল মানে মানে ডিম্পুদাক আমি ভিডিঅ'ত মানে জানাই আমি দেখা পাওঁ, মানে অৰিজিনেল মানুহজন পুৰা তেনেকুৱা লগ পাই কেনে লাগিছে বিকাশ, সুন্দৰ সুন্দৰ সেইটোৱে। গতিকে এতিয়া যাব লাগে, তো ভিডিঅ'টো যদি ভাল পালে মোৰ প্লিজ লাইক কৰক, শ্বেয়াৰ কৰক, কমেণ্ট কৰক আৰু ছাবস্ক্ৰাইব কৰক, যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিয়ক চেনেলটো। আজিলৈ বাই বাই বন্ধু।